Hello everyone, স্বাগতম জনাইছো মোৰ চেনেলৰ তৰফৰ পৰা আপোনাক সকলোকে পুনৰবাৰ অন্যটা ভিডিঅয়ে আৰু আপোনালোকে দেখিছে এয়া বগৰীৰ মিঠা আচাৰ বনাম আৰু বগৰী মিঠা আচাৰ কেইবাবাৰো বনালোঁ আৰু এতিয়া শেহতীয়াকৈ এইখিনি শুকাই থোৱা বগৰী অকণমান মিঠা আচাৰ বনাই সংগ্ৰহ কৰি ৰাখিম বুলি ভাবিছোঁ সেইবাবে এই ভিডিঅ'টো আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু কেনেকৈনো বনাম এই শুকান বগৰীখিনিৰ মিঠা আচাৰ অকণমান দেখাওঁ আপোনালোকক আহকচোন বগৰীখিনি সম্পূৰ্ণ শুকাই ৰাখিছিলোঁ একেবাৰে শুকান নাই হোৱা অলপ মানে ভিতৰৰ আঠাখিনি যিখিনি বিজলুৱা ভাৱ সেইখিনি আঁতৰিয়ে গ'লগৈ শুকুৱাই থোৱা আছিলে আৰু মিঠা আচাৰ খাবলৈ বহুত টেষ্টি হয় সেইবাবে অকণমান ৰাখি থ'ম বহুত দিনলৈ ভালে থাকিব এইধৰণে বনালে আপোনালোকেও বনাব পাৰিব বগৰীখিনি খুবেই বোকে ৰ'দত দিলোঁ আৰু সেইবাবে এতিয়া মই এইদৰে ফালি ফালি ৰাখিম আৰু মই বগৰীখিনিত কেৰাহীত তেল নিদিয়াকৈ কেনেদৰেনো বনাওঁ তাকো অকণমান দেখাওঁ আহকচোন ভিডিঅ'টো শেষলৈকে চাই যাব কোনো স্কিপ নকৰিব বগৰীখিনি যথেষ্ট শুকাই গৈছে আৰু মই ওপৰৰ যিডাল ঠাৰি সেই ঠাৰিডালো আঁতৰাই ল'ম আৰু ফালি ফালি ল'ম তেতিয়াহে নিমখ আৰু যিকোনো যিখিনি মছলা সেইখিনি সোমাব আৰু মিঠা আচাৰ বনাবৰ কাৰণে গুড় ব্যৱহাৰ কৰিম মই আৰু লগতে কি কি মছলা দিম সেইখিনি অকণমান দেখাম এতিয়া এই বগৰীখিনি যিখিনি শুকাইছিলে সেইখিনি মই ফালি ওপৰৰ যিডাল ঠাৰি সেইডালো আঁতৰাই ল'লোঁ তাৰ লগতে হালধি আৰু অকণমান জোখমতে নিমখ দি কেঁচা তেল অলপমান দি মই মঠি ল'ম গোটেইখিনি মানে ধুনীয়াকৈ মঠি হালধি আৰু নিমখ সোমাই যোৱাকৈ তেল সোমাই যোৱাকৈ ভালদৰে মিহলাই ল'ম আপোনালোকৰ কাৰোবাৰ ঘৰত যদি আছে এতিয়াও এনেদৰে অলপমান শুকুৱাই ৰখা বগৰী যদি খাবলৈ ইচ্ছা কৰে এনেদৰে মিঠা আচাৰ অকণমান বনাই ৰাখিব সেই মিঠা আচাৰকণ বনাই ৰাখিলে কেতিয়াবা ৰুটিৰ লগত খাবলৈ বহুত টেষ্টি হয় আৰু বহুদিনৰ মূৰত ধুনীয়াকৈ সাঁচি ৰাখিলেও বহুদিনৰ মূৰত উলিয়াই পেলাই খাব পৰাকৈ এই মিঠা আচাৰটো বনাই ৰাখিব পাৰি বন্ধুসকল ভিডিঅ'টো চাই ভাল পালে এটা কমেণ্ট কৰিব আৰু এটা লাইক কৰিব আৰু যদি যিসকলে নতুনকৈ আজি মোৰ চেনেলৰ ভিডিঅ'টো চাবলৈ আহিছে মোৰ চেনেলৰ ভিডিঅ'টো চাই আশা কৰোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষত থকা বেল বটন টিপি দি গ'লে আপোনালোকে মোৰ আগলৈ অহা ভিডিঅ'বিলাক সোনকালে পাব চাবলৈ পাব আৰু আগৰ পৰা চাই থকাসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ সকলোৱে যাতে শেষলৈকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চায় তাকে কামনা কৰিছোঁ আৰু এয়া মই ভালদৰে তেল নিমখ হালধি সনাৰ পাছত প্ৰায় দুঘণ্টামান সময় মই ৰ'দত দি ৰাখিম আৰু এতিয়া বগৰীখিনি শুকোৱাৰ পাছত তেলটো ভালদৰে ৰ'দ পোৱাৰ পাছত এতিয়া মই জুইকুৰা ধুই লৈ কেৰাহী পাতি দিম আৰু তাৰ লগতে কিনো মছলা দিওঁ সেইখিনিও আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আহকচোন কেৰাহীখন ভালদৰে গৰম হোৱাৰ পাছত মই ইয়াত দিছোঁ জিৰা দুচামুচ জনি গুটি দুচামুচ আৰু তেজপাত দুখিলা আৰু ইয়াৰ লগতে মই শুকান জলকীয়াও দিম শুকান জলকীয়াটো বেলেগ আছুতীয়াকৈ বনাম ভাজিম প্ৰথমতে মই এইকেইটা অলপমান গৰম কৰি লৈছোঁ মছলাকেইটা আৰু সেই মছলাকেইটা গৰম কৰাৰ পিছত মই পিচি ল'ম তাৰপাছতহে মই জলকীয়াকেইটা পিচিম গৰম কৰিম আৰু মোৰ ওচৰত ধনিয়া গুটি নাই ধনিয়া গুটি দিব লাগিছিলে কিন্তু ধনিয়া গুটি নাই বাবে মই ধনিয়া গুটিৰ পেকেট আছে ধনিয়া গুড়িৰ পেকেট আছে সেই পেকেটকে অলপমান দিম
আৰু কেনেকৈনো দিওঁ সেইটোকমান দেখাম বাৰু আপোনালোকক চাই থাককচোন শেষলৈকে আৰু মচলাটো এনেদৰে ভাজি ল'লে অকণমান গৰম কৰি ল'লে ভাল মানে বহুত দিনলৈ থাকে কেঁচাকৈ মচলাটো দিলে অলপমান ভিগু উঠিব পাৰে সেইবাবে মই মচলা সদায় গৰম কৰি দিওঁ কেৰাহীখন পাতি এনেদৰে মচলাটো গৰম কৰি দিলে খাবলৈও গোন্ধটো বহুত ধুনীয়া আহে মচমচীয়াকৈ ভাজিব গুড়ি কৰিবও পাৰি আৰু এতিয়া মই জলকীয়াখিনি অকণমান গৰম কৰি ল'ম সেইখিনিও মচমচীয়া হ'লে পিচিবলৈ ভাল হ'ব পটাত মানে কেলৈ পিচিছোঁ অকণমান ডাললীয়া হৈ থাকিলে আচাৰটোত দিবলৈ ভাল একেবাৰে মিক্সিত দি মিহি কৰিলে আচাৰটো খাবলৈ বেয়া হয় মই তেনেদৰে বনাওঁ সেইকাৰণে কৈছোঁ আপোনালোকে কেনেকৈ বনায় বাৰু জনাবচোন আৰু যদি মোৰ বনোৱা প্ৰচেছটো ভুল হৈছে মোক শিকাই দিলেও মই বেয়া নাপাওঁ আৰু আচাৰ বনোৱাৰ প্ৰচেছ সকলোৰে বেলেগ বেলেগ নহয়নে বাৰু আৰু মোৰ প্ৰচেছটো মোৰ কেনেকুৱা হয় সেইটোও মই নাজানো কিন্তু মোৰ আচাৰখিনি বেয়া হৈ নাযায় বাৰু বহুত দিন খাব পাৰোঁ সেয়ে মই অকণমান দেখাইছোঁ আপোনালোকৰ আগত আৰু যদি ভুল হয় আপোনালোকৰ পৰা জানিবলৈ পালেও মোৰ ভাল লাগিব একেধৰণে জলকীয়াখিনিও ভাজি ল'লোঁ সেইখিনিও মই এতিয়া পিচি লওঁ আৰু ধনিয়া গুড়িকণো অকণমান 2-4 চামুচমানহে বেছিকৈ নাই লোৱা 2 চামুচমান খুব বেছি সেইখিনিকে মই অকণমান গৰম কৰি লৈছোঁ আৰু ভিগুটি যাব পাৰে যিহেতু আৰু তাৰপাছতনো এতিয়া মই জলফাই মিঠা আচাৰত গুড়টো কেনেকৈ দিওঁ সেইটো অকণমান দেখাম আপোনালোকক আহকচোন জলকীয়া গুড়িখিনিও ধুনীয়াকৈ পিচি ল'ম তাৰপাছত এতিয়া মই মিহিকৈ কাটি ৰাখিছিলোঁ প্ৰায় 1 পোৱামান মানে 250 গ্ৰামমান গুড় সেই গুড়খিনিও মই এতিয়া ধুনীয়াকৈ তিয়াই লৈছোঁ বহুতে পানীত তিয়াই নলয় এনেদৰে ডাইৰেক্ট গুড়খিনি দি লয় কিন্তু মই তিয়াই লৈছোঁ কিয় তিয়াই ল'লে মানে পানীত থকা গুড়ত থকা যিখিনি লেতেৰা আৱৰ্জনা সেইখিনি ৰৈ যাব মই চাকি দিম সেইবাবে মই তিয়াই লৈছোঁ আৰু আমাৰ অকণমানিটোক দেখিছেনে সি মোৰ লগেই নেৰে মই যি কামেই নকৰোঁ সি মোৰ কাষত থাকিবই গুড়খিনি ভালদৰে মিহি কৰি লৈ পানীটোত মিক্স হোৱাৰ পাছত মই এতিয়া চেকনিখন পাতি লৈ চাকি দিছোঁ এতিয়া সেই ক'লা ক'লা যিখিনি লেতেৰাখিনি সেইখিনি ৰৈ যাব কাৰণ সেইখিনি আচাৰত থাকিলে আচাৰখিনি বেয়া কৰি দিব বন্ধুসকল মোৰ ভিডিঅ'বিলাক বিভিন্ন ধৰণে দিওঁ যে কেতিয়াবা মই ৰেচিপি দিওঁ কেতিয়াবা মেখেলা চাদৰ ডিজাইনৰ ভিডিঅ' দিওঁ আৰু বিভিন্ন ভিডিঅ'বিলাক আপোনালোকে চাই কেনেকুৱা পায় জনাবচোন আৰু কেতিয়াবা ফেব্ৰিক কৰা কেতিয়াবা ড্ৰয়িং কৰা এইবিলাক কেতিয়াবা ব্লগিং কৰোঁ এই সকলোবিলাক মোৰ চেনেলত মই আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ যদি কিবা ভুল হয় আপোনালোকে মোক জনাবচোন যদি ইচ্ছা কৰে মই তেনেদৰেই দি যাম তেনেকৈ কমেণ্ট কৰিব আৰু মোৰ ফুলৰ ভিডিঅ' মই আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু এয়া এতিয়া মই এনেদৰে অলপ অলপকৈ বগৰীখিনি দি লৈ সম্পূৰ্ণকৈ গুড়ৰ পানীটোত মিক্স কৰি যাম মিক্স কৰি গুড়ৰ পানীটো অলপ অলপকৈ মিক্স কৰি দিলে ধুনীয়াকৈ গুড়খিনি বগৰীৰ মাজত সোমাই যাব আৰু বগৰীটো অলপ অলপ কোমল হ'ব ৰ'দত দিয়া ভাগে নাথাকে আৰু সকলো ধৰণৰ ভিডিঅ' দিম বুলিয়েই মই মোৰ চেনেলটো আগবঢ়াইছিলোঁ কিয়নো এগৰাকী মহিলাৰ দৈনন্দিন জীৱনত বিভিন্ন কাম থাকে অকল খাদ্যবস্তু বনোৱাটোৱেই নহয় তাৰ মাজতে ঘৰখন পৰিষ্কাৰ কৰা ফুল ৰোৱা লগতে নিজৰ পোচাকযোৰ ধুনীয়াকৈ বনাই মেলি নিজৰ সৌন্দৰ্য বৃদ্ধি কৰিবলৈ ধুনীয়াকৈ ভাল লগাকৈ পিন্ধিবলৈ চেষ্টা কৰাটোও এটা মহিলাৰ কাম সেইকাৰণে সকলোখিনি কাম কৰি মই মোৰ চেনেলৰ জৰিয়তে মোৰ দৈনন্দিনখিনি দেখাবলৈ আপোনালোকক চেষ্টা কৰোঁ আৰু যদি বেয়া পায় আপোনালোকে জনাব ভাল পালেও এটা কমেণ্ট কৰিব আৰু এয়া দেখিছে বগৰীখিনি ধুনীয়াকৈ মিহলি হৈ আহিলে আৰু সেইবাবে মই পিচি ৰখা যিখিনি মচলা সেইখিনি তাত ধুনীয়াকৈ দি দিলোঁ আৰু কিমান ধুনীয়া হৈছে চাওকচোন বগৰীৰ কালাৰটো আচাৰখিনিৰ ৰংটো বহুত ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হ'ব আগৰবাৰো এনেদৰে বনাইছিলোঁ সেইবাবে মই আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিলোঁ গতিকে আজিৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু এনেকুৱা ভিডিঅ'লৈ আকৌ আপোনালোকৰ কাষত উপস্থিত হ'ম তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক ভালে থাকক আজিলৈ আহিছোঁ ধন্যবাদ বন্ধুসকল পুনৰ লগ পোৱাৰ আশাৰে